Hello everyone, juripathak recipe and vlog channel le apunalo kakkalo ke swagatam janaisu. Aji banabolo loisu kata neemkee. Bihu jihu tike hokolo bor mithai hoy, he bhabilo keteman kata neemkee banao aru apunalokor logoto share koru. Iyate moi 2 cup jokhot moida loisu aru esikut nimokh aru kaljira dutaman di loisu. Ekhini bhaldore hani loi sa khwa horu kapere 3 bhagor ebhag moi refine di loisu. আর রিফাইন খিনি দি এখিনি ভাল দরে এগেন আৰু হানি লৈছো তাৰ পিছত ইয়াতে মই ঠাণ্ডা পানীৰে এখিনি এটা ভাল দরে আটা মৰা নিচিনা মাৰি লম ইয়াতে মই গৰম পানী ব্যৱহাৰ কৰা নাই ঠাণ্ডা পানী ব্যৱহাৰ কৰিছো আৰু ঠাণ্ডা পানী খিনিৰে ভাল দরে এখিনি অকন অকনকে পানী খিনি দি যাব একেবাৰতে দি নিদিব তাৰ পিছত ভাল দরে এখিনি মাৰি লব আৰু দোটো বেছি ঢিলা নকৰিব অকমান টাইটকে কৰিব মানে কি আটা জেনেকে মারু আমি আটাখিনি কোমলকে রাখো কিন্তু নিমকি কাটা নিমকির কারণে আটা ডোটো এনেকুয়া টাইট হব লাগে আর এখিনি থইজার কোনো প্রয়োজন নাই লগালগ বানাবো পারি আর এইখিনিরে মোরিয়া তিনিটা লাড়ু একেলগে বনাই লই এখিনি এটা বেলি লম বেলুতে একা বেকা হলেও কোনো কথা নাই কিয়নো ইয়া আমি কাটিবই লাগিব আর কাটুতেও আপোনালোকে জেনেকুয়া মানে কি শেপ দিব বিচাৰে তেনেকুৱাই দিব পাৰে মই এনেকে ভাল লাগিল কাৰণে মই এইটো শেপে দি দিলোঁ অৱশ্যে আপোনালোকে দীঘলকেও ৰাখিব পাৰে আৰু এখিনি এতিয়া মই এখন প্লেটত এদৰে উলিয়াই লম এখিনি এক্সট্ৰাকে উলিয়াই থৈ দিলোঁ দি পেলাই বাকি থকা বলকেইটাও একেলগতে বেলি যোগাৰখিনি কৰি লম গেছটো অন কৰি এতিয়া কেৰাহী এখন বহাই দিছোঁ আৰু কেৰাহীত ৰিফাইন দিছোঁ আৰু ৰিফাইন দি ইয়া ৰিফাইনখিনি গৰম হোৱাৰ পিছত এখিনি দি দিম আৰু ইয়া দেখিছেনে এটাও এটোৰ লগত সেইটো লগা নাই এনেকৈ দৌটো মাৰিলে ধুনীয়াকৈ থাকি যায় মানে কি লাগি নধৰে আৰু তেলখিনি গৰম হোৱাৰ লগে লগে মই এইখিনি বহাই দিলোঁ আৰু গেছৰ জুইটো একদম কমাই ৰাখিব কমাই ৰাখিলে নিমকিখিনি ধুনীয়া মচমচীয়া হয় আৰু এনেদৰে বনাই চাবচোন বিহুত বিহুত কি হয় আমাৰ প্ৰায়খিনি বস্তু মিঠাই বনোৱা হয় আৰু এনেদৰে অকণমান যদি নিমখীয়া বনোৱা যায় খাই ভাল লাগে আৰু এইখিনি হোৱাৰ লগে লগে এনেকুৱাকৈ মই এইখিনি কাঢ়ি ল'লোঁ তেতিয়া তেলটো ইয়াতে নিগৰি পৰিব আৰু ইয়াৰ ৰেডি হৈ গ'ল আমাৰ কাটা নিমকি লগ পাম আকৌ আন এটি নতুন ভিডিঅ'ত আজিৰ ভিডিঅ'টো কেনেকুৱা পালে জনাবলৈ নাপাহৰিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু আজিলৈ আহোঁ থেংকছ ফৰ ৱাচিং বাই বাই